মই যথেষ্ট আশাবাদী মোৰ বিশ্বাস যে দলৰ নেতৃবৃন্দই হয়তো টিকেট প্ৰত্যাশী হিচাপে অগ্ৰাধিকাৰ দিব গতিকে মই হেতু আহাৰে মনোনয়ন মানে আমাৰ পাৰ্থিত্বৰ যেটো দলীয় বিচাৰি মনোনয়ন পত্ৰ আজি দাখিল কৰিছো গতিকে মোৰ বিশ্বাস যে দলে যদি মোক এই দায়িত্ব দিয়ে সমূহৰ পৰা সাম্প্ৰতিক সময়ৰ যিবিলাক পৰিস্থিতি এই পৰিস্থিতিবিলাকক ৰাইজৰ মাজলৈ লৈ যাওয়ার মই ইতিমধ্যে ৰাইজৰ মাজত আছো গতিকে ৰাইজৰ মাজলৈ লৈ যাবৰ কাৰণে মই সক্ষম হ'ম আৰু মোৰ বিশ্বাস যে ৰাইজে মোক সহাৰি জনাব গতিকে দলে কি সিদ্ধান্ত লয় এইটো দলৰ সিদ্ধান্ত মই খুব আন্তৰিকতাৰে আজি মানে এই পত্ৰ জমা দিছোঁ গতিকে মই আশাবাদী যে দলে মোক অগ্ৰাধিকাৰ দিব জি এম চি নিৰ্বাচনৰ সময়ত প্ৰত্যেকে মানুহে ভাবে যে আমি ঘৰে ঘৰে পানী পাম 10 কোটিকৈ টকা তেওঁলোকে কৈছিলে যে জুনত আপোনালোকে জি এম চি ইলেকশ্যনত বুটাম টিপক ঘৰে ঘৰে পইচা পাব পানী পাব আৰু 10 কোটিকৈ টকা ৱাৰ্ডৰ মানে ডেভেলপমেণ্টৰ কাৰণে দিব এতিয়া ৱাৰ্ড ডেভেলপমেণ্টৰ কাৰণে পইচা দিয়া নাই অভাৰব্ৰিজৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই নিজে পইচা খৰচ কৰিছে আপোনালোকে ভালকৈ জানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই চিভিল ৱৰ্ক কৰি ভাল পায় কনষ্ট্ৰাকশ্যনৰ কাম কৰি ভাল পায় তেওঁ প্ৰফিটৰ কামবিলাক কৰে ৰাইজৰ প্ৰফিটৰ কাম নকৰে আজি যদি আপুনি নাৰেংগী যিখন অভাৰব্ৰিজৰ কথা তেওঁ প্লেন কৰিছে সেইখনে কিমান মানুহক মানে কষ্ট দিব সেই কথাটো তেওঁ প্লেনিং নাই তেওঁ হিচাপ কৰিছে যে 2-3 কিলোমিটাৰ যদি ব্ৰিজখন বনায় কমিশ্যন তাত কিমান আহিব গতিকে মোৰ গুৱাহাটীবাসী ৰাইজৰ ওপৰত বিশ্বাস আছে 18টাকৈ পাহাৰ আছে 85,000কৈ লোক ইয়াত আছে মানুহক কবুলাৰ জৰিয়তে আজি নো মেনছ লেণ্ড হিচাপে মানুহক আজি তাৰিখত নিদ্ৰা হৰাইছে গোটেই ডেভেলপমেণ্ট বুলি ক'লে হিমন্ত বিশ্ব শৰ্মাৰ ডেভেলপড হৈছে গতিকে আজি খোৱা পানীৰ সমস্যা ৱাটাৰ এ টি এমৰ সমস্যা ড্ৰেইন নিষ্কাশনৰ সমস্যা আজি ফেঞ্চি বজাৰত আজি বজাৰৰ মাজতে তেওঁলোকে আকৌ জাবৰ নিষ্কাশনৰ এটা মানে প্ৰকল্প কৰিব বিচাৰিছে ৰাইজক কোনো ধৰণৰ শুনানি নোলোৱাকৈ ৰাইজক কোনো ধৰণৰ আস্থাত নোলোৱাকৈ যিখিনি কাম কৰিছে মোৰ বিশ্বাস গোৱালপাৰাৰ পৰা একেবাৰে দিছপুৰলৈকে এই গোটেইকেইটা সমষ্টি ৰাইজে বুজি পাইছে যে এইখন চৰকাৰে ৰাইজৰ হৈ কাম কৰা নাই যি কৰিছে নিজৰ হৈ কৰিছে গতিকে কংগ্ৰেছ দলটোক আগুৱাই লৈ যোৱাত আৰু আমিও যিহেতুকে ৰাইজৰ মাজত আছোঁ ৰাইজৰ যথেষ্ট মৰম পাইছোঁ দলে যদি ভাল সিদ্ধান্ত লৈ পেলাই যদি প্ৰাৰ্থিত্ব প্ৰদান কৰে ডেফিনেটলি মই ভাবিছোঁ যে উপকৃত হ'ব পাৰিম ৰাইজে আমাক মোহৰ লগাব অতি দুৰ্ভাগ্যজনক কথা যোৱা পৰহিৰ পৰা ছ'চিয়েল মিডিয়াত মোৰ ফেচবুক একাউণ্ট আৰু পেজ দুইটা হেক কৰিছে হেক কৰি কিছুমান অলাগতিয়াল ফটো তাত আপলোড কৰিছে মই আজি এতিয়া চাইবাৰ ক্ৰাইমত এটা ৰিপৰ্ট কৰি আহিছোঁ যোৱাকালি হাতীগাঁও থানাত ৰিপৰ্ট কৰিছোঁ আৰু মই সংবাদ মাধ্যমৰ প্ৰত্যেকজন সংবাদকৰ্মীৰ ওচৰত মই চিৰ কৃতজ্ঞ যে মই এই কথাখিনি এটা আপলোড কৰাৰ লগে লগে আপোনালোকে সেইটো জনমানসত যাতে মই সেৱ নহওঁ আপোনালোকে প্ৰচাৰ কৰিছে মই সেইকাৰণে আপোনালোকৰ ওচৰত হাত জোৰ কৰি কৃতজ্ঞতা মই জ্ঞাপন কৰিছোঁ আৰু মোৰ সহকৰ্মীসকলেও কালি ৰাতিৰ পৰা মোৰ শুভাকাংক্ষীসকলেও গোটেই কথাখিনি প্ৰচাৰ কৰিছে গতিকে মোৰ বিশ্বাস যে যদিও দুষ্ট চক্ৰই মোক জনমানসত হেয় কৰিবৰ কাৰণে প্ৰচেষ্টা চলাইছে ৰাইজে ভালকৈ বুজি পায় যে মই সেইটো প্ৰফাইলৰ মহিলা নহয় গতিকে মই সেইটোক লৈ ৱৰিড হোৱা নাই কিন্তু মোৰ এটা ভাল ক্ৰেডেনচিয়েল থকা ফেচবুক প্ৰফাইল যাতে মই ৰিকভাৰ কৰিব পাৰোঁ সেইটো লৈ পেলাইহে মই ৱৰিড হৈ আছোঁ চাওক ৰাহুল গান্ধী ডাঙৰীয়াই মহিলাৰ যিটো 33% ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত যথেষ্ট অগ্ৰাধিকাৰ দিছে আমি দিল্লীত গৈছোঁ তাতো মানে এটা কথা জানিব পাৰিছোঁ যে এইবাৰ মহিলাক যথেষ্ট অগ্ৰাধিকাৰ দিব মই বুলি কোৱা নাই মহিলাক অগ্ৰাধিকাৰ দিব আৰু মহিলা শক্তিক যদি এটা যদি অগ্ৰাধিকাৰ দি পেলাই সন্মুখৰ পৰা দলে আমাক যদি আগুৱাই দিয়ে মোৰ বিশ্বাস যে ফ্ৰণ্টলাইনৰ পৰা মই যুঁজিবৰ কাৰণে মানসিকভাৱে শাৰীৰিকভাৱে ৰাজনৈতিকভাৱে অৰ্থনৈতিকভাৱে মই সাজু আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।